জাল দিলে ইমানকে কলো বোলো তই প প ভালকে প এতিয়া হেৰি নাই একদম ডাঙৰ ডাঙৰ শূন্য শূন্য পাই আনি পেলাই এতিয়া ঘৰত বহি ৰিজাল্ট আনি পেলাই মাৰ্কশ্বিপ আনি পেলাই থৈছে বাপেক এতিয়া এতিয়া ঘৰত নাই বুলিহে এতিয়া ৰাতিকে আহিলে বাপেকে আজি কাৰ পিঠি হব খলীয়া কয় ঠিকনা নাই একদম ময়ো লগতে যদি মাৰ খাবলগীয়া হয় ইয়াক মই আজি কাটিম চাবি ইয়াক মই কাটিমে আজি মই অ মা মা মই তেল সানিয়ে থৈছো তই অকণমান সানি লওঁ পিঠিত অ বাপৰ মূৰটো দিবলৈ আহিছ বাপৰ মূৰটো দিবলৈ আহিছ পঢ়িব সময়ত পঢ়িবলৈ ক'লে আকৌ এই ঘৈণীয়হঁতৰ লগত ৰাতি একটো ফুচ ফুচ ফাচ ফাচ কোনো একদম কোনো সেই ৰমেনাজীক নে কো সেইজনীৰ লগত একদম ৰাতি যি দুটা তিনিটালৈকে তাৰ কথা আজি যদি বাপেৰে মোৰ পিঠিত ৰাস্তাত কেনেবাকে তুলিবলৈ হ'লে তোক আকৌ মই এখন ঘৰত এসাজো ভাত নোখোৱা সেইটোও মনত ৰাখিবি তই অদৰকাৰী ৰাতি ৰাতিটো অকল খালি ইফালে নাযাবি সিফালে নাযাবি কোনো পাতি নে ফুপজি ফুপজি খেলক ফুপজি খেলি পেলাই গোটেই হুলস্থুল গাই ৰাতি এনিমি এনিমি মূৰটো বাপেৰৰ মূৰটো মাৰৰ মূৰটো সেইবোৰ গাই থাকিবি এতিয়া বাপেৰে আহি পেলাই যদি মোক কেনেবাকে পিঠিত ৰাস্তাত পৰিলে তোক আকৌ মই এসাজো ভাত নোখোৱা চাবি তই আজি একদম অদৰকাৰী ল'ৰা তই তোৰ পৰা একদম আৰু এটা পাগলী ইমান মা খালো তাকো পঢ়িবলৈ কওঁ সি নপঢ়ে মই কি কম বাপেকটো আকৌ সেইবোৰ নেমানে নহয় মাকজনীৰ ওপৰতে চব গৈ দুখ জাপি দিয়ে মাকজনী এজনে গোটেই ঘৰখনৰ কাম কৰি কৰি তাক পঢ়োৱাও শুনাও ইটো কওঁ সিটো কওঁ কৰো সি নকৰে মই কি কৰিম বাৰু এতিয়া কালি ৰাতি বাপেক হোৱা দেখি সি ক'বালে পলালে মোক একদম গোটেই বকলা বকল কৰিলে ইমান মাৰেনে মানুহক এই ল'ৰা ছোৱালী উপায় তেওঁ খাইছে আৰু মোৰ নামি নাহিলি হয় বাৰু এনেই মাৰ খাম নহয় দেউতাৰ পা এনেই মাৰ খাম পঢ়িবলৈ ক'লে নপঢ় এতিয়া মা বাপেৰৰ সৈতে মোক মাৰ খুৱাইছ এইটো বয়সত এইটো বয়সত তই মোক মাৰ খুৱাইছ এমুঠি খাই লম তই খাবি বৈ আৰু এইবাৰ মেট্ৰিকত পাঁচ বাৰ ফেল কৰিছ কিমান পাঁচ বাৰ মাৰিছে কিহে বনাইছ ভাত মাছৰ মিঠাই বাপৰ মিঠাটোৱে বনাই দিছো বল খাবি কোৱা হবাই লৰালৈকে খাই লওঁগে বৈ কচুটি বাপৰ মিঠাটো ৰান্ধি দিছো খাবি আ ইমান মাৰিলে অ' কালি একো গোটেই ক'লা নাই